Dimito Dorcocolo Studio Moisara. Bridhi Pabo Gohati Poronigomor, Wardor Hoinka. Hati Talo Bridhi Pabo, Gohati Poronigomor, Wardor Hoinka, Jonas Mutor, a Grutta Punokobor, Dimitor Dorcocolo. Yapurbea Sil, Tristaco, Ectristaco, Ward, Arata Bridhi Pabo, Gohati Poronigomor, Wardor Hoinka. Hati Taloi, Bridhi Pabo, Wardor Hoinka, Purbote, Gohati Poronigomor, Wardor Hoinka, Sil, Ectrista. আৰু 31 টাৰ পৰিৱৰ্তে এতিয়া 60 তালৈ বৃদ্ধি কৰা হ'ল ৱাৰ্ডৰ সংখ্যা এতিয়াৰে পৰা 31 টাৰ পৰিৱৰ্তে 60 তালৈ বৃদ্ধি কৰা হৈছে ৱাৰ্ডৰ সংখ্যা পৌৰ নিগমে ইতিমধ্যে প্ৰস্তুত কৰিছে খসৰা তালিকা জনাছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এই সন্দৰ্ভত আপত্তি থাকিলে জনাব পাৰিব 19 জানুৱাৰীৰ পূৰ্বে Actress award or poribote এতিয়া 60 তালৈ বৃদ্ধি কৰা হৈছে দীৰ্ঘ বিৰতিৰ মূৰত পৌৰ নিগমৰ এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়া 31টা ৱাৰ্ডৰ পৰিৱৰ্তে বৃদ্ধি কৰি 60 তালৈ বৃদ্ধি কৰা হৈছে গুৱাহাটী পৌৰ নিগমৰ ৱাৰ্ডৰ সংখ্যা পৌৰ নিগমে ইতিমধ্যে প্ৰস্তুত কৰিছে খসৰা তালিকা এই সন্দৰ্ভত আপত্তি থাকিলে জনাব পাৰিব 19 জানুৱাৰীৰ পূৰ্বে দীর্ঘ বিৰতিৰ মূৰত পৌৰ নিগমৰ এই সিদ্ধান্ত 60 তালৈ এতিয়া বৃদ্ধি কৰা হৈছে গুৱাহাটী পৌৰ নিগমৰ ৱাৰ্ডৰ সংখ্যা পূৰ্বতে গুৱাহাটী পৌৰ নিগমৰ সংখ্যা আছিল 31 টা আৰু এতিয়াৰে পৰা 31 টাৰ পৰিৱৰ্তে থাকিব 60 টাকৈ ৱাৰ্ড পৌৰ নিগমে ইতিমধ্যে এক খসৰা তালিকা প্ৰস্তুত কৰিছে আৰু এই সন্দৰ্ভত যদি কোনো লোকৰ আপত্তি আছে তেন্তে 19 জানুৱাৰীৰ পূৰ্বে জনাব পাৰিব দীর্ঘ বিৰতিৰ মূৰত পৌৰ নিগমে এই সিদ্ধান্ত গ্ৰহণ কৰিছে 31 টা ৱাৰ্ডৰ পৰিৱৰ্তে এতিয়াৰে পৰা 60 টাকৈ ৱাৰ্ড থাকিব গুৱাহাটী পৌৰ নিগমৰ 60 টাকৈ 60 টালৈ বৃদ্ধি কৰা হৈছে গুৱাহাটী পৌৰ নিগমৰ ৱাৰ্ডৰ সংখ্যা পূৰ্বতে এই ৱাৰ্ডৰ সংখ্যা আছিল 31 টা আৰু এতিয়া বৃদ্ধি কৰি 60 টালৈ বঢ়াই নিয়া হৈছে গুৱাহাটী পৌৰ নিগমৰ ৱাৰ্ডৰ সংখ্যা এতিয়াৰে পৰা 60 টালৈ বৃদ্ধি কৰা হৈছে ইয়াৰ বাবে এক খসৰা তালিকাও প্ৰস্তুত কৰা হৈছে আৰু এই সন্দৰ্ভত যদি আপত্তি থাকে তেন্তে কোনো লোকে 19 জানুৱাৰীৰ পূৰ্বে জনাব পাৰিব দীৰ্ঘ বিৰতিৰ পূৰ্বত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে য'ত 31টা ৱাৰ্ডৰ পৰিৱৰ্তে থাকিব এতিয়াৰে পৰা 60টা কৈ ৱাৰ্ড